দালিয়া ৰুইছোঁ আপোনালোকে ৰুলে নে পুৱাতে তুলসী তলৰ পুলি অত চৰি তিল তুলসী গছত তুলসী গছ মুচিলোঁ আৰু এয়া ইন্দ্ৰমালতে এভেইলেবল হৈ আছে খুব ধুনীয়া ধুনীয়া আৰু এইখিনি দালহিয়া ৰুইছোঁ পলি বেগত এয়া আৰু ইয়াতে কি দিছোঁ আপোনালোকক অকণমান কৈ দিছোঁ ধানৰ টোষ শাক চব্পেদি আৰু এইটো মানে গোবৰ সাৰ দিছোঁ দেই কেঁচুসাৰ দিয়া নাই কেঁচুসাৰ দি কেঁচুসাৰবিলাক মান মানন্দ একেবাৰে নিম্ন হৈছে মানে কাৰণ নাৰ্চাৰী বেছি হৈছে কাষ্টমাৰ বেছি হৈছে আৰু কেঁচুসাৰ মানে যিসকলে বনাইছে তেওঁলোকে তাত মাটি বেছি মিক্স কৰিছে মই এইটো সঁচা কথা কৈ দিছোঁ কোনোবাই শুনিলেও শুনিব জানিলেও জানিব যিসকলে বিক্ৰী কৰিছে কি বুলি কয় কেঁচু সাৰ দি মানে মোৰ বহুত মানে ফুল কি কি বুলি ক'ব লাগিব একেবাৰে মানে চেহেৰা নুঠিলে তাত যদি আপুনি খুব বেছি পৰিমাণে ডি এ পি এছ এছ পি এম অ' পি এইবিলাক দি দি উঠাব উঠাই যদি উঠা উঠাব পাৰে সেইবিলাক খুব খন্তেকীয়া হয় ফুলবোৰ কম সময় ফুলিব গছবোৰ খন্তেকীয়া হ'ব সেইবোৰ দি দি যদি কোনোবাই পুলি ৰুইছে সেইটো মই ক'বলৈ নাযাওঁ বাৰু দিবলৈ ময়ো পাৰোঁ কিন্তু মই দিয়া নাই আৰু সেই কেঁচুসাৰ দি মই এবাৰ কেঁচুসাৰ ব্যৱহাৰ কৰা নাই কেঁচুসাৰ কেঁচুসাৰ মই বিছ বস্তা ত্ৰিছ বস্তা ঢালিও মই ফুলৰ চেহেৰা উঠাবলৈ নোৱাৰিলোঁ তাৰপিছত মানে এইবাৰ অকল গোবৰ সাৰ ব্যৱহাৰ কৰিছোঁ দেই গোবৰ ব্যৱহাৰ কৰিছোঁ গোবৰ ঠেলাৰ দামো বহুত বেছি হ'ল আৰু ফুলৰ ৰেটটো একেই হৈ আছে অনলি থাৰ্টি ৰুপিজ থাৰ্টি ৰুপিচ বা কিছুমানে বেছি ল'লে পঁচিছ টকা বিচাৰে পঁচিছ টকাত দিয়াটো সম্ভৱেই নহয় গোবৰ দাম বেছি বাঢ়িলে মাটিও গাড়ীৰ দাম বাঢ়িলে এইবোৰ মাটি জমা কৰিছোঁ আৰু এইবোৰ ছান ইম্প্ৰেচন আছে ইয়াত অলপ নাৰ্চাৰীখন অকণমান অকণমান দেখিবলৈ বেলেগ কৰিম বুলি ভাবিছোঁ কিন্তু ফুলৰ পৰিমাণ এবাৰ বেছি ৰাখিব পৰা নাই ঘৰৰ ওচৰৰ মেইন ৰাস্তাটো অভাৰ ব্ৰীজ বনাই আছে সেইটো কাৰণে বহুত প্ৰব্লেম এটা হৈ পৰিছে প্ৰব্লেম আহি পৰিছে মানকটা পথত এখন অ'ভাৰব্ৰীজ হৈ আছে সেইটো কাৰণে আমাৰ অসুবিধা আহি পৰিছে অহা যোৱা কৰিব পাৰি যিসকল নতুন তেওঁলোকে হয়তো নাজানে কিছুমান ৰাস্তা আছে আৰু এইটো ৰাস্তাইও পাৰি কেতিয়াবা আহিবও পাৰি যোৱাতো যাব পাৰি আহিবও পাৰি আমিতো তেনেকৈ অহা যোৱা কৰিছোঁ গাড়ী সেইটো কাৰণে অলপ ফুলৰ পৰিমাণটো কম ৰাখিব লগা হৈছে কাষ্টমাৰ চাই ইয়াত মই আকৌ কৈলোঁ যে গোবৰ মাটি আৰু মই শাক চব পেদিয়েই দিছোঁ ইয়াত কোনো এছ এছ পি এম অ' পি ডি এ পি একো দিয়া নাই যিমান পাৰোঁ অৰ্গেনিকভাৱে কৰিবলৈ চেষ্টা কৰিছোঁ জৈৱিকভাৱে কৰিবলৈ চেষ্টা কৰিছোঁ কোনো ৰাসায়নিক সাৰ মই প্ৰয়োগ কৰা নাই যাতে গছজোপা ফুলজোপা দীঘজীৱী হওক এয়া দালিয়া যদি ৰোৱা নাই এতিয়া ৰুবলৈ প্ৰায় সময় হৈ গ'ল আৰু যদি ভাল লাগে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু ফুল ল'বলৈ আহিব বুলি আশা কৰিলোঁ আৰু ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ থাকিল পুনৰ লগ পোৱাৰ আশাৰ পুনৰ ধন্যবাদ